Hey guys, মই গৈ আছো আজি হাৰিমুৰা আৰু তাত গৈ আপোনালোকক দেখুৱাম সুইচ গেটখন। তেন্তে আহক ভিডিওটো আৰম্ভ কৰো আৰু আপোনালোকে চাই থাকক। আমি এনেকে গৈ আছো সুইচ গেটলৈ। নমস্কাৰ বন্ধু বন্ধুসকল, মোৰ নাম বিপুল আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল বিপুল। বন্ধু বন্ধুসকল, আজি আহি পাইছো মই হাৰিমুৰাৰ সুইচ গেট। এইখন আপোনালোকে যে দেখিবলৈ পাইছে এইখন সুইচ গেট। এয়া চাওক আপোনালোকে, ইয়াত পানী যাই আছে পুৰা স্পীডত এনেকে, ইয়াত এইবিলাক পানী যাই আছে। ডাঙৰ বহুত, ইয়াৰ পানীৰ শব্দ হৈয়ে থাকে। এইটো বহুত ডাঙৰ এটা এৰিয়া। হে গাইজ, জীৱনত মই প্ৰথমবাৰ আহিছোঁ এই সুইচ গেটখন চাবলৈ। এইখন যে দেখিছে এইখন সুইচ গেট, মই কেতিয়াও আহি পোৱা নাছিলোঁ। আজি আহি গ'লোঁ মোৰ বন্ধুবিলাকৰ সৈতে। চাওক কিমান এটি সুন্দৰ দৃশ্য। ইয়াত আহক, আহি আপুনি এনেকৈ বহি লওক, চাব কিন্তু পৰি যাব পাৰে। এনেকৈ বহি লওক, বহি লৈ এনেকৈ ধৰক, যাতে শক্ত কৰি ধৰক, যাতে নপৰে, পৰি নাযায় আপুনি, বা ইয়াত আহি এনেকৈ বহিব পাৰে। চাওক, চাব লগা ঠাই, একদম পাৰফেক্ট। বন্ধু বান্ধৱীসকল, আজি আপোনালোকক লৈ আহিলোঁ হাৰিমুৰাত অৱস্থিত এই সুইচ গেটলৈ। এইটো ফিলটো আপোনালোকে হৌহোৱাত যেনেকুৱা পায় সেনেকুৱা ধৰণৰ, বা ইয়াতে শব্দ চাউণ্ড শুনিবলৈ পোৱা যায় সেইম হৌহোৱাৰ দৰে। চাওক, মই দেখাইছোঁ বাৰু এনেকুৱা বহুত ডাঙৰ এটা এৰিয়া এই যে দেখা পাইছে। চাওক, এইটো হৈছে কৃষ্ণাই নদীত লাগিছে, ক'ব গ'লে এইটো কৃষ্ণাই নদীয়ে। ইয়াত আহিলে এনেকৈ বহি লওক, পুৰা একদম লেপটি চেপটি কাঢ়ি বহি লওক আৰু পিকনিক খাওক। আপোনালোকে আহক সকলোৱে, মই আমন্ত্ৰণ জনাইছোঁ। এই যে আপোনালোকে সুইচ গেটটো দেখিছে, এইবিলাক যে ঘূৰা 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 এইবোৰ দেখিছে ৰিং টাইপৰ, কৈ আছোঁ সেইটো কিহৰ কাৰণে। প্ৰথমতে আপোনালোকে চাই লওক এইটো। এই যে আপুনি গেটবিলাক দেখিছে, গেটবিলাক মানে এনেকুৱা হাক্তা লগাই আলাই থোৱা আছে লোহাৰে। এইবিলাক যেতিয়া বানপানীৰ সময় হয়, এতিয়া বহুত জোৰেৰে বহুত স্পীড স্পীড পানী এইপিনে আহে। এইটো হৈছে কৃষ্ণাই নদীটো। কৃষ্ণাই নদী ক'লে ভুল হ'ব, এইটো হাৰিমুৰাত অৱস্থিত এই সুইচ গেটখনলৈ আপুনিও যদি আহিব বিচাৰে তেতিয়াহ'লে আহিব পাৰে। ইয়াত অহা বহুতো ৰাস্তা আছে। আপুনি গোৱালপাৰা হৈ বা লালাবৰী হৈ বা কৃষ্ণাই হৈ দুধনৈ হৈ আপুনি যেনেকৈ নহওক তেনেকৈ আহিব পাৰে। চাওক, খুব এটা সুন্দৰ পৰিৱেশ। চাওক কি সুন্দৰ দৃশ্য। আপোনালোকে আহক ইয়াতে আৰু চাওক সুইচ গেটটো। চাওক, মই দেখাই দি আছোঁ বাৰু, কি এটা ধুনীয়া চিনেৰী। এৰিয়াটাও খুব ডাঙৰ ইয়াৰে।
সব মানুষবিলাকে বাঘবিলাক এনেকে যাই থাকে আর এই পাৰ আনি থই দে বাঘবিলাক এই নদীতরে এনেকে নাওরিয়াবিলাকে নাওরিয়া কলে ভুলব বাহর উপর উঠি এনেদরে বস্তুবিলাক অনা নিয়া করে এয়া বাহ আর খেরো আনে লগতে এসব এই এইবিলাক ট্রাইবা বলি কয় পার্টিশন যে দিয়ে এইবিলাক বাহ এইবিলাক সব ট্রাইবা এর পার্টিশন দিয়াত ভাল হয় ইয়ারে কুলু কুলু করা পানি খিনি চাও হে কি এটা ভাল লাগছে পুরা একদম স্পিড আহে এনেকুয়া দেখে একদম গঙ্গা রাহা যেন লাগিছে আজ চক এনেকাই দিয়ক সুইচ গেট বিলাক হে গাইজ মই দিয়া ভিডিওটো আপোনালোকে কেনেকুৱা পালে যদিহে ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্রাইব কৰি মোক উৎফুল্লিত কৰিব আৰু লগতে আপোনালোকৰ ফ্ৰেণ্ডজৰ মাজত অকণমান শ্বেয়াৰ কৰি দিব আপোনালোকৰ এটা এটা লাইকে আৰু এটা এটা ছাবস্ক্রাইবাৰে মোক বহুতখিনি ভিডিঅ' বনাবলৈ উৎসাহ যোগায় চ' প্লিজ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব ধন্যবাদ জয় অসম।